জনাইছো নতুন এটা ভিডিওত এসএসসি আৰ হ'বলগীয়া যিখিনিমান বিলাক নেকি এক্সাম আছিল আপোনালোকৰ সকলোবিলাক পষ্টপন কৰা হৈছিল ক'ভিড নাইণ্টিনৰ বাবে। তো এতিয়া আজি 1 তাৰিখে এখন নটিচখন আহিছে ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ ফালৰ পৰা, যে য'ত আপোনালোকৰ নতুনকৈ হ'বলগীয়া অৰ্থাৎ যিখিনি নেকি বাকী আছিলে এক্সামবিলাক, তো তাৰে এক্সামৰ নতুনকৈ চিডিউল এটা বনোৱা হৈছে ক'ভিড নাইণ্টিনৰ চিটুৱেশ্যনৰ অনুযায়ী। তো কি কি চিটুৱেশ্যন আছে অৰ্থাৎ কোনবিলাক ডেটত আপোনালোকৰ এক্সামবিলাক হ'বলগীয়া এক্সামবিলাক, তো আহক চাওঁ যিখিনি নেকি। তো প্ৰথমে আপোনাৰ লেটেষ্ট নটিফিকেশ্যনত যায় আপোনাৰ চিম্পলি ৱাই যিটো 1 নম্বৰ দিয়া আছে 1 জুন 2020, তাতে ক্লিক কৰিব। চিম্পলি এখন PDF এটা অ'পেন হ'ব য'ত আপোনালোকৰ ডেট থাকিবই। তো ইয়াত দিয়া আছে আপোনালোকৰ যিটো প্ৰথমে চিডিউলবিলাক বনোৱাই থৈ দিয়া আছে এখন টেবুলত, তো আপোনালোকে ভালদৰে চাওক। প্ৰথম 1 নম্বৰ দিয়া আছে কম্বাইন হাই ছেকেণ্ডেৰী লেভেল অৰ্থাৎ CHSLৰ যিটো এক্সাম হ'বলগীয়া আছিল টায়াৰ ওৱানৰ, তেওঁলোকৰ এক্সামবিলাক হ'ব আপোনালোকৰ 17 আগষ্টৰ পৰা আৰম্ভ কৰি 21 আগষ্টৰ ভিতৰত আৰু 24 আগষ্টৰ পৰা আৰম্ভ কৰি 27 আগষ্টৰ ভিতৰত, ধৰক দুটা চিডিউল বনোৱা আছে। তাৰ উপৰি যিটো নেকি জুনিয়ৰ ইঞ্জিনিয়াৰিঙৰ যিটো এক্সাম হ'বলগীয়া কথা আছিল পেপাৰ ওৱানৰ, তো তাৰে ডেট দিয়া আছে 1 ছেপ্টেম্বৰৰ পৰা আৰম্ভ কৰি 4 ছেপ্টেম্বৰৰ ভিতৰত অনুষ্ঠিত কৰা হ'ব। লগতে নেক্সট যিটো ছিলেকশ্যন পষ্ট আছিল গ্ৰেড যিটো নেকি ফেজ 8ৰ এক্সাম হ'বলগীয়া কথা আছিল বাকীখিনি, তাৰে এক্সামৰ ডেটটো দিয়া আছে 7 ছেপ্টেম্বৰৰ পৰা আৰম্ভ কৰি 9 ছেপ্টেম্বৰৰ ভিতৰত হ'ব আপোনালোকৰ ফেজ 8ৰ এক্সামবিলাক। আৰু লগতে যিটো ষ্টেনোগ্ৰাফাৰৰ গ্ৰেড চি আৰু ডিৰ যিটো এক্সাম হ'বলগীয়া আছিল পেপাৰ ওৱানৰ, তো তাৰে এক্সামবিলাকৰ ডেটটো দিয়া আছে ইয়াত 10 ছেপ্টেম্বৰৰ পৰা আৰম্ভ কৰি 12 ছেপ্টেম্বৰৰ ভিতৰত অনুষ্ঠিত কৰা হ'ব। লগতে যিটো কি চাব ইনস্পেক্টৰ আছিল দিল্লী পুলিচত, তো তেওঁলোকৰ এক্সামবিলাক অনুষ্ঠিত কৰা হ'ব 29 ছেপ্টেম্বৰৰ পৰা 1 অক্টোবৰৰ ভিতৰত। লগতে বাকী এটা এক্সাম পাতিব 5 অক্টোবৰত। লগতে নেক্সট আমি 6 নম্বৰ পইণ্ট যিটো আছে জুনিয়ৰ হিন্দী ট্ৰান্সলেটৰ, জুনিয়ৰ ট্ৰান্সলেটৰ ছিনিয়ৰ হিন্দী ট্ৰান্সলেটৰ বা হিন্দী প্ৰদ্যাপক এক্সামিনেশ্যন যিটো পেপাৰ ওৱান আছিল, তেওঁলোকৰ এক্সামবিলাক অনুষ্ঠিত কৰা হ'ব আপোনালোকৰ 6 অক্টোবৰ তাৰিখে। আৰু যিটো নেকি কম্বাইন গ্ৰেজুৱেট লেভেল বুলি কোৱা হয় অৰ্থাৎ CGL বুলি যিটো কোৱা হয় সেইটো এক্সামবিলাক অনুষ্ঠিত কৰা হ'ব 14 অক্টোবৰৰ পৰা আৰম্ভ কৰি 17 অক্টোবৰৰ ভিতৰত। তো এইটো আছিল নটিচ। আৰু লগতে নেক্সট এটা পইণ্ট দিয়া আছে যিখিনি নেকি আপোনালোকৰ, তো যিটো 3 নম্বৰ পইণ্ট দিয়া আছে ইয়াত বৰ্তমান SSC ফালৰ পৰা কোৱা হৈছে যে SSCয়ে এই যিটো জুন মাহত বৰ্তমান যিটো পৰিস্থিতি তাৰে ওপৰত লক্ষ্য কৰি এখন চিডিউল বনোৱা হৈছে। তাৰ উপৰিও চিডিউল চেঞ্জ হোৱাৰ চান্সেছ আছে, তো তাৰ বাবে আপোনালোকক ৱেবছাইটত ৰেগুলাৰলি ভিজিট কৰিব দিছে, কাৰণ যিহেতু কেতিয়া কি হৈ যায় কোনো ধৰণৰ গম নাপায়। ক'ভিড 19ৰ যিহেতু শংকা ইতিমধ্যে ক্ৰমান্বয়ে বাঢ়ি আছে, যদিহে পৰিস্থিতি অলপ গম্ভীৰ হয় তেতিয়াহ'লে এই চিডিউল হয়তো চেঞ্জ কৰিব পাৰে। তো তাৰ বাবে আপোনালোকে আপডেট থাকিবৰ বাবে দুটা কাম কৰিব লাগিব, হয়তো আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাগিব মোৰ চেনেলটো, অথবা আপোনালোকে ssc.nic.in আপোনালোকে ৰেগুলাৰলি ভিজিট কৰিব লাগিব। তো যিটো ইজ হয় সেইটো ষ্টেপ কৰিব। তো ভিডিঅ'টো লাইক কৰিব আৰু যিখিনি নেকি পৰীক্ষা দিবলগীয়া ল'ৰা ছোৱালী আছিল তেওঁলোকৰ সৈতে আপোনালোকে শ্বেয়াৰ কৰক ভিডিঅ'টো, যাতে তেওঁলোকেও এই নটিচটো গম পায়। ধন্যবাদ।